নগাঁৱৰ ননৈত পথ নিৰ্মাণত দুৰ্নীতি, ৰাইজৰ টকা লুটিলে মহন্তৰ ঘনিষ্ঠ দালালে। নগাঁৱৰ বহমপুৰ সমষ্টিৰ অন্তৰ্গত ননৈ বাদলগাঁৱত পথ নিৰ্মাণৰ নামত আবণ্টিত লক্ষাধিক টকা লুণ্ঠন কৰিলে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ ঘনিষ্ঠ অগ্ৰনেতা নিৰঞ্জন বৰা আৰু শইকীয়া উপাধিৰ এজন দালালে। জৰাজীৰ্ণ বাট পথৰ বাবে বাৰিষা যোগাযোগত জীয়াতু ভুগিব লগা গাঁওখনৰ ৰাইজৰ বাবে আবণ্টিত পথ নিৰ্মাণৰ ধন আত্মসাত কৰাৰ কথা পোহৰলৈ অহাৰ লগে লগে স্থানীয় ৰাইজ তথা মহিলাই ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিলে। ৰাইজৰ দাবী, শীঘ্ৰেই অভিযুক্ত লোককেইজনৰ বিৰুদ্ধে জিলা প্ৰশাসনে উচিত ব্যৱস্থা লোৱাৰ লগতে জৰাজীৰ্ণ পথ বাৰিষাৰ পূৰ্বে নিৰ্মাণ কৰিব লাগে। উল্লেখযোগ্য যে নিজ কামপুৰ গাঁও পঞ্চায়তৰ সভাপতি তথা অগপ নেতা নিৰঞ্জন বৰাই প্ৰফুল্ল মহন্তৰ ঘনিষ্ঠ হোৱাৰ সুবাদতেই চৰকাৰী আঁচনিৰ ধন লুটি পুতি খাইছে। 36 নম্বৰ ৰাস্তাৰ কাষতে এইটো গোটেই বাদলা গাঁৱৰ এটা ৰাস্তা, গাঁৱৰ ৰাস্তা। এই ৰাস্তাটো সম্পূৰ্ণকৈ বনাবলৈ লাগিছিল, আধা বনাইছে। গতিকে যিখিনি মানুহে বিপ্ৰাপ হৈছে তেওঁলোকক এইটো প্ৰটেষ্ট কৰিছে যে আমাৰ বাকী আধা যে বনোৱা নাই, এটা ৰাস্তা আধা বনাই আধা নম্বৰ এখন গাঁৱক ডিভাইড কৰা হৈছে, ভাগ ভাগ কৰা হৈছে। এই ভাগ ভাগ কৰা পলিটিক্স কোনে কৰিছে? চেংচন কৰিবলৈ এটা ৰাস্তাৰ কাৰণে, এটা ৰাস্তাৰ কাৰণে আধাহে টকা থাকে আধা নাথাকে নেকি? ইমান টকাৰ অভাৱ যদি হ'ল তেতিয়াহ'লে গোটেইটো প্ৰজেক্টে বন্ধ কৰি দিয়ক। গাঁওখনক ভাগ ভাগ কৰা ৰাজনীতি কোনে কৰিছে আমি নাজানো। যোনে কৰিছে তেওঁ গৰিহণাৰ যোগ্য। আৰু যদি প্ৰফুল্ল মহন্ত, যদি ইয়াৰ মিনিষ্টাৰ আপোনাৰ প্ৰফুল্ল মহন্ত যদি এইটো কাম কৰিছে তেওঁ মুৰ্দাবাদ ধন দিব লাগে। সাংবাদিকে বোলে নিশ্চয় সাংবাদিকজনে ক'ত অথৰিটি পালে আমি জানিব বিচাৰিছোঁ। এজন সাংবাদিক কোনোবা ৰাইজতকৈ ওপৰ নেকি? কোন সাংবাদিকে তেওঁৰ তাল লৈ গৈছে তাই সাংবাদিকৰ আমাক নামটো লাগে? অজিত শইকীয়া নাই নাই ধৰো, সেইটো আমাক লাগে। ৰাস্তাটো বাদলা গাঁৱৰ ৰাস্তা সম্পূৰ্ণ হ'ব লাগিব, লগে লগে হ'ব লাগিব। এইটো এফাল বনাই এফাল নবনাই, এইটো ষ্টেপ মাৰ্টাৰ দি এটিচিউড নহ'ব। ৰাস্তাটো কাম কৰিবলৈ যিখিনি মানুহে আপুনি অহা যোৱা কৰে সেইফালে কাম নকৰে, য'ত গৰু গাই আহে সেই জেগাডোখৰ আগধৰি কাম কৰে। কিয় কাৰণটো কি তাত কৰা? কাৰণটো তেওঁলোকে জানিব কিয় কৰাইছে, তাকে য'ত সাংবাদিক আছে বুলি কয়, সাংবাদিকে কাম কৰাইছে। সাংবাদিক বোলে অজিত ভূঞা, অজিত শইকীয়া, অজিত শইকীয়া কোন চেনেলৰ হয়? জংঘলৰ মাজেদি কৰাইছে, য'ত স্কুলৰ ল'ৰা ছোৱালী গোটেই বাদলগাঁও এল পি স্কুলখনৰ ল'ৰা ছোৱালী অহা যোৱা কৰে। বাদলগাঁৱৰ 6 নম্বৰ ৱাৰ্ডৰ এই উত্তৰ পাৰে তেওঁলোকে দক্ষিণ পাৰৰ পৰা কাম কৰে। ৰাস্তাটো 700 মিটাৰ আহিছে, 760 মিটাৰ এইখিনি তাৰ পৰা পিন পইণ্ট ধৰিছে, তাৰ পৰা আহিছে আৰু এইখিনি এক্সটেনশ্যন হ'ব। আমি নিজে কৈছো, ৰ'ব, আমি যেতিয়া এম এল এ হেৰিয়ত আমি ধৰাব পাৰোঁ, এম এল এ যেতিয়া ধৰি দিব কোনে এতিয়া আপোনালোকৰ কথা, সেইটো আমি কি ক'ম? গাঁৱৰ ৰাইজে তেওঁ নিজে ইয়াত হেৰি কৰি থাকে, নগাঁৱৰ পৰা চিংকু শইকীয়াৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।